প্রতিদিনে তুমি আহি দিয়া এ পহি ফুল ও তুমি রহনিয়া রঙরে ব এ পহি কি হল বে বাকি দক নাই যে বাকি দক সময় কেতি আবা তো গায় হুনাম দে গুড মৰ্ণিং গুড মৰ্ণিং বাৰু আজি তহঁত কিটাই কোনেও মাস্ক লগাই অহা নাই যে আৰু স্কুলত কাৰোবাক নতুন নতুন দেখিছো হয় ছাৰ মই নতুন কেন্টি মাইছো আজি মানে বহুত দিনৰ মূৰত হয় নেকি ঠিক আছে কিন্তু তহঁত কিটা মাস্ক লগাই অহা নাই যে মাস্ক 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 কত গল মানে ছাৰ পিন্ধিছিলো কিবা অখান্তি অখান্তি লাগি আছে হেগা নে খুলি পেলালো হয় নেকি কিন্তু অখান্তি লাগিলে তো নহব পিন্ধিবই লাগিব মানে ছাৰ যিহেতু

হয় ছাৰ খেল আৰু গেমৰ মাজত থকা সাদৃশ্যটো হৈছে খেলক গেম বুলিও ক'ব পাৰি আৰু গেমক খেল বুলিও ক'ব পাৰি ঠিক একেদৰে ছাৰ এই দুটা শব্দক ভাষা অনুসৰি ব্যৱহাৰ কৰা হয় যেনে অসমীয়া ভাষাত খেল বুলি কোৱা হয় আৰু ইংৰাজী ভাষাত গেম বুলি কোৱা হয় এইটোৱে ছাৰ ইহঁতৰ মাজত এটা গুৰুত্বপূৰ্ণ সাদৃশ্য অহ বঢ়িয়া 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 মজাৰ উত্তৰ দিছ তই মজাৰ উত্তৰ দিছ বাৰু হ'ব দে তোক আৰু মই প্ৰশ্ন নুসুধো তই যদি এই প্ৰশ্নটো উত্তৰ দিব নোৱাৰা হলে মই প্ৰশ্ন সুধিলোহেতেন যিহেতু দিলি গতিকে আমাৰ উৰেকান্তইতো ক'লে যে খেল আৰু গেমৰ মাজত থকা সাদৃশ্যৰ বিষয়ে এইবাৰ তই কচোন খেল আৰু গেমৰ মাজত কি পাৰ্থক্য আছে হয় ছাৰ খেল আৰু গেমৰ মাজত থকা পাৰ্থক্যটো হৈছে খেলবিলাক আমি খেল পথাৰত খেলোঁ কিন্তু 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 গেমবিলাক আমি মোবাইলত খেলোঁ আকৌ কেনেকুৱা কথা হয় ছাৰ আপুনি ভালদৰে মন কৰিব যদিহে কোনোবাই খেলপথাৰত কিবা এটা খেল খেলিবলৈ যায় তেতিয়া সি কয় বা সিহঁতে কয় ব'ল ল'ৰাহঁত ব'ল বন্ধুসকল আজি কিবা এটা খেল খেলিবলৈ যাওঁ

হয় মই আপোনাক বুজাই দিছো জগত মানে কিন্তু ত্ৰিজগত মানে হৈছে ত্ৰিপুৰাৰ জগত তই মানুহক পাগল কৰি দিবি ত্ৰিজগত মানে ত্ৰিপুৰাৰ জগত নহয় অ বোপাই ত্ৰিপুৰাৰ জগত নহয় ইমান চমুতো গম নেপাও তই এ ছাৰ নহলে ত্ৰিজগত মানে হৈছে স্বৰ্গ মত্য আৰু পাতাল এই তিনিখনক একেলগে ত্ৰিজগত বুলি কয় বুজিছ হ'ব দে এতিয়া আৰু কচোন তই কই তই বহুত দিনৰ মূৰত স্কুল আহিছ সেই গতিকে তই ডাঙৰ প্ৰশ্ন এটা উত্তৰ দিব লাগিব হ'ব দিয়ক ছাৰ সোধ তই কচোন মাছবিলাকে কিয় পানীত থাকে এইবিলাক প্ৰশ্নৰ আগতে উত্তৰ দিয়ে চানিয়ে চানীয়ে ভাল ভাল কাহিনীকৈ উত্তৰ দিয়ে কিন্তু ছাৰ আজি মই বহুদিনৰ মতে স্কুল আহিছো গতিকে এই উত্তৰটো দিবলৈ মই পাইছোঁ আৰু ছাৰ আপুনি এটা কাহিনী শুনক সেই কাহিনীটো শুনিলে আপুনি গম পাই যাব যে মাছবিলাকে আজিও কিয় পানীতে থাকে তই কেনেবাকে মনে সজা মনে সজা কাহিনী কবি নেকি অচিনা একদম নহয় ছাৰ আপুনি নকৰিবা মোৰ কোন কাহিনীটোনো কি হয় ছাৰ তিনিশ ঊনপত্ৰিশ চনৰ কথা ঊনপত্ৰিশ থাকে হা কত ঊনপত্ৰিশ থাকে মানে ছাৰ আগতে আছিলে মানে এতিয়া নতুন কেনে তই গতিকে ঊনপয়ত্ৰিশ টো উঠাই দিলে এইটো আৰু মেণ্টেল নিচিনা পাইছো দেই দে কৈ যা কৈ যা কৈ যা তোৰতো আহকচোন দে কৈ যা কৈ যা হয় ছাৰ তিনিশ ঊনপত্ৰিছ চনৰ কথা তাৰ আগলৈকে মাছবিলাকে বিভিন্ন ধৰণে নাচি বাগি সকলো জীৱ জন্তুৰ লগত একেলগে আছিল কিন্তু ছাৰ সিহঁতৰ জীৱনলৈ ধুমুহাটো নামি আহিল তিনিশ ঊনপত্ৰিছ চনত তাৰপাছত হয় ছাৰ সেই বছৰটোত অৰ্থাৎ তিনিশ ঊনপত্ৰিছ চনত মাছবিলাকৰ ভৱিষ্যত একেবাৰে অন্ধকাৰ হৈ পৰিল চৰাইবিলাকৰ উৎপাত ইমানেই বৃদ্ধি হ'ল নহয় ছাৰ ইমানেই খাতৰা বৃদ্ধি হ'ল নহয় এওঁলোকৰ উৎপাতত মাছবিলাকে শান্তিত থাকিব নোৱাৰা হ'ল এসময়ত ছাৰ যেনেকৈ হিটলাৰে ইহুদীসকলক মাৰি পেলাইছিল আক্ৰমণ কৰিছিল দেখিব নোৱাৰিছিল ঠিক তেনেকৈ চৰাইবিলাকে মাছবিলাকৰ ওপৰত আক্ৰমণ চলাইছিল লগতে ছাৰ সেই আক্ৰমণত পৃথিৱীৰ চাৰিভাগৰ তিনিভাগ মাছেই মৃত্যু হ'ল বাকী থাকিল মাত্ৰ এভাগ মাছ আৰু সেই এভাগ মাছ বিভিন্ন প্ৰকাৰে বিভিন্ন ধৰণে বাচিবৰ কাৰণে জোৰজাৰ চলালে চেষ্টা চলালে আৰু এনেকৈ চেষ্টা কৰি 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 প্ৰায় ছয় মাহমানৰ পাছত সিহঁতে এটা গোপন ঘৰ বনালে যিটো ঘৰত পৃথিৱীৰ সকলোবিলাক মাছ আহি থাকিবলৈ ল'লে একেলগে থাকিল কিন্তু সেই কথাটো বহুদিনলৈকে গম নেপালে চৰাইবিলাকে হয় ছাৰ যদিও মাছবিলাকে এনেকৈ ভয়ত লুকাই আছিল কিন্তু কিমান দিনলৈ থাকিব ইহুটীসকলে হিতলাৰৰ ভয়ত যেনেকৈ লুকাই আছিল ঠিক তেনেদৰে মাছবোৰো এনেকৈ লুকাই আছিল কিন্তু এটা সময়ত সকলো গম পালে মাছবিলাকৰ কথা চৰাইবিলাকে আৰু তাৰ পাছতে চৰাইবিলাকে মাছবিলাকৰ ওপৰত আক্ৰমণ চলাই দিলে সেই ঘৰটোত এনেকুৱা এটা খাতৰা ব'ম মাৰি দিলে নহয় ছাৰ সকলো ধ্বংস হৈ গ'ল অ মাই গাছত হয় ছাৰ চৰাইবোৰৰ দৰে কিন্তু সেইটো সময়ত মাছবোৰ বহুত শক্তিশালী আছিল কিন্তু কিছুমান কাৰণতহে চৰাইবোৰৰ লগত মাছবিলাকে যুঁজ দিব পৰা নাছিল আৰু সেইকাৰণে মাছবোৰে সেই ঘৰটো ইমানেই খাতৰাকৈ বনাইছিল ইমানেই খাতৰাকৈ বনাইছিল যে কোনো বমেই সিহঁতক এট্ৰেক্ট কৰিব পৰা নাছিল কিন্তু যিহেতু সেই বমটো বহুত খাতৰা যাৰ বাবে সেই বোমটোৱে মাত্ৰ ফৰ্টি পাৰ্চেণ্টহে মাছবিলাকৰ শৰীৰত এট্ৰেক্ট কৰিব পাৰিলে প্ৰভাৱ পেলাব পাৰিলে আৰু ছাৰ সেই প্ৰভাৱ অনুসৰি মাছবিলাকৰ শৰীৰত ইমানেই জ্বলা পোৰা লাগিল ইমানেই গৰম হৈ গ'ল সিহঁতৰ গাটো সিহঁতে থাকিব নোৱাৰিলে লগতে ছাৰ সেই বমটোৰ এটা বিশেষত্ব আছিল যে সেই বনটোৰ প্ৰভাৱ যাৰ গাত পৰিব তাৰ ভৱিষ্যত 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 প্ৰজন্মলৈকে সেই প্ৰভাৱটো পৰিয়েই থাকিব হয় ছাৰ যিহেতু সেই মাছবিলাকৰ গাত সেই বনটোৰ প্ৰভাৱ পৰিলে গতিকে সেই মাছবিলাকে পৃথিৱীত যিমান মাছ জন্ম দিয়ে সকলোবোৰ মাছ তেনেকুৱাই হৈ পৰিব মানে সিহঁতৰ গাত সিহঁতৰ শৰীৰত জ্বলা পোৰা ভাৱ আৰু গৰম গৰম ভাৱ হৈ থাকিব তই এইবিলাক কি কৈ আছ মই একো বুজা নাই দেই ৰ'ব ছাৰ আৰু অকণমান দেৰি ৰখক সকলো কথা বুজি পাব ক আমিতো গম পালোঁ ছাৰ সেই বমবিলাকৰ প্ৰভাৱ মাছবিলাকৰ ওপৰত পৰাৰ পাছত সিহঁতৰ অৱস্থা কেনেকুৱা হ'ল জ্বলা পূৰা গৰম ভাৱ সিহঁতে তাত থাকিব নোৱাৰিলে তাৰ পাছত মাছবিলাকে আশ্ৰয় ল'ব লগা হ'ল নৈ বিল খাল জান জুৰি সকলো পানীত যিহেতু ছাৰ পানীবিলাক ঠাণ্ডা আমি সকলোৱে জানো গতিকে মাছবিলাকে সেই ঠাণ্ডা ঠাণ্ডা পানীত থকাৰ পাছত লাহে লাহে সিহঁতৰ জ্বলা পোৰা ভাৱ আৰু গৰম গৰম ভাৱবোৰ নোহোৱা হ'ব ধৰিলে আৰু ছাৰ সেইকাৰণে মাছবিলাকে শেষ আশ্ৰয়স্থল হিচাপে বাছি ল'লে সেই পানীবোৰক লগতে যিমানবিলাক তাৰ পাছত মাছ জন্ম হ'ব ধৰিলে সকলোৱে দেশত এই জ্বলা পোৰা গৰম ভাৱ আহিবলৈ ধৰিলে আৰু তাৰ পৰিণতিস্বৰূপে আজিও পৃথিৱীত যিমান মাছ জন্ম হয় যিমান মাছ আছে সকলোবোৰ পানীতেই থাকে কাৰণ পানীবোৰ ঠাণ্ডা আৰু সেই ঠাণ্ডা পানীত থাকিলে সিহঁতৰ জ্বলা পোৰা ভাৱবোৰ শেষ হৈ যায় গতিকে ছাৰ সেইকাৰণে তিনিশ ঊনপত্ৰিছ চনৰ পৰা আজিলৈকে মাছবিলাকে পানীতেই আছে কাহিনী কৈছ হ'ব হ'ব চিম্পুৰটোৰ কাহিনী কিন্তু খাতৰা মানুহে খাতৰা গতিকে কাহিনীও হব খাতৰা বল গৈ থাকো এতিয়া ঘৰলে ঠিক আছে লগত মাস্ক আৰু চেনিটাইজাৰ লৈ বল ঘৰলে